আছলাম ৱালকুম গাইজ মই মিষ্টাৰ জি এ চৌধুৰী আপোনালোকক পুনৰ এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি আহি আমি উপস্থিত হৈছোঁ ঝোৰাংপথাৰ এখন পিছপৰা অঞ্চলত যি অঞ্চলৰ বাবে প্ৰায়তো আপোনালোকে জানে লস্কৰপথাৰ বা দক্ষিণ লস্কৰপথাৰ বা উত্তৰ লস্কৰপথাৰ প্ৰায়ে পিছপৰা অঞ্চল হয় য'ত নেকি বানপানীৰ তাণ্ডৱ আছে য'ত নেকি দুখীয়া মানুহ বেছি আছে য'ত নেকি বছৰৰ প্ৰায় বছৰ ধৰি মানুহ সেই মানুহৰ বহু ধৰণৰ সাক সামগ্ৰী শাক পাচলি খেতিপথাৰ ঘৰ দুৱাৰ প্ৰায় ধ্বংস কৰি আছে বছৰৰ পৰা বছৰ ধৰি কিন্তু আজিলৈকে এই সমস্যাটোৰ সমাধান পোৱা নাই গতিকে ৰাইজ আজি আমি উপস্থিত হৈছোঁ জোৰাং পতাৰ এটা বিশেষ গঁড়ত যি গঁড়ৰ কটা খুনিলে আপোনালোকৰো হৃদয় কাপি উটিব নিশ্চয় আপোনালোকৰো চকুৰ পানী ওলাব কাৰণ এনেকুৱা এখন গড়ত আহিছোঁ যিখন গঁড়ৰ ব্যক্তিজনৰ বাহিৰে আৰু আন কোনো নাই এই ঘৰখনত ইনকাম কৰা মানুহ মানুহজনকো আপোনালোকক আমি দেখুৱাম তেওঁ কিমান ভৃদ মানুহ কিমান বয়সত্ব মানুহ এই মানুহজনে বাৰু এতিয়া কি কৰিব যোৱা ৰাতি আহি তেওঁৰ ঘৰত হাতীয়ে এনেকুৱা ধংশলীলা চলাইছিলে তেওঁৰ ঘৰখন দেখাৰ পিছত একদম হৃদয়ৰ পৰা কান্দো নোলাব সঁচাই এনেকুৱা এজন ভৃদ মানুহ তেওঁৰ বহু ক্ষতি সাধন কৰিছে খোৱাৰ বস্তু দালি চালি ভাত যিসমূহ সামগ্ৰী আছিলে কিচন ৰুমত সকলোকে ধচ নচ কৰি পেলাইছে গতিকে আমি আপোনালোকক তেওঁৰ মুখৰ পৰা কিছুমান দৃশ্য ল'ম আপোনালোকক শুনোৱাম আৰু আমি ৰিকুৱেষ্ট কৰিছোঁ বিশেষভাৱে এই অঞ্চলৰ প্ৰশাসন তথা ৰাইজৰ বা চৰকাৰলৈ ৰিকুৱেষ্ট কৰিছোঁ যদি এই সমস্যাটো পাৰ্মানেণ্টলি কোনো কাৰণ মতে সমাধান কৰি দিয়া হয় নিশ্চয় ৰাইজৰ এনেকুৱা অসুবিধাৰ সন্মুখীন কেতিয়াও নহ'লে হয় গতিকে আগতে এবাৰ চৰকাৰে পদক্ষেপ লৈছিলে যিনো হওক সেইকাৰণত মানুহে বহুত শান্তিপূৰ্ণভাৱে কেইবাটা দিন আছিলে কিন্তু কিবা কাৰণত এই তাঁৰবিলাক কোনে লৈ হাতীৰ তাণ্ডৱেষ্ট কৰিছো আৰু তেওঁৰ মুখৰ পৰা দিয়া হাতীটো কেতিয়া আহিছিলে আপোনালোকৰ দংশ কিমান কৰিছিলে খোৱা পোৱাৰ দালি চালি কিবা কিবি আছিলে

তো এয়া শুনা পাইছে তেখেতৰ মুখেৰে মাত নোহোৱা হৈছে কাৰণ তেখেতে ইতিমধ্যে ভুক্তভোগীত যোৱা ৰাতি তেখেতৰ ঘৰত হাতী আহি তাণ্ডৱ চলাইছিলে আৰু ইয়াৰ তাণ্ডৱখিনি আপোনালোকে দেখা পাইছে মই এন অন কেমেৰাত দেখুৱাই আহিছোঁ এখন ঘৰ ভাঙি চিঙি একদম চূৰ্ণ বিচূৰ্ণ কৰি দিছে যোৱা ৰাতি আৰু এইখন গাঁৱতে কেৱল যোৱা ৰাতি এইখন ঘৰ ধ্বংস কৰা নাই যোৱা ৰাতি যদি দেখা গৈছে কেইবাখনো ঘৰ ধ্বংস কৰিছে আৰু এই ধ্বংস কৰাৰ বিশেষ এটা কাৰণ আছিলে এইকেইদিন ধৰি ৰাইজে মোটামুটি পহৰা দি আছিলে হাতী কিন্তু যোৱা একমাহৰ পৰা ৰাইজে পহৰা নিদিয়ে কাৰণ হাতী পহৰা দিয়া যিসকলে পঢ়ৰা দিছিলে কেইবাটা দিন আগত আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা এটা আইন ওলোৱাইছিলে যিহেতু মানুহে যদি পহৰা দিয়ে ইতিমধ্যে কোনোবাই যদি কোনোবাক ধৰি দিব বিচাৰে তেনেহ'লে পুলিচে ধৰি লৈ যাব কেচ হৈ যাব সেই বয়তে মানুহে আজিকালি পহৰা নিদিয়ে আৰু দেখা গ'ল এই বৰ্তমান এই অৱস্থাটো হৈছে বৰ্তমান স্থানীয় ৰাইজৰ কিছুমান ঘৰত হাতী সোমাই এনেকুৱা তাণ্ডৱ চলাই আছে বহুত দুখীয়া মানুহ যিখন ঘৰৰ দৃশ্য আপোনালোকক আমি দেখুৱাই আছোঁ সেইখন ঘৰৰ অৱস্থা এনেকুৱাই যে এই এখন ঘৰত এজন ল'ৰা মানুহ নাই তেখেত কেৱল মাত্ৰ এজন বুঢ়া বুঢ়ী আছে আৰু দু দুই তিনিজন তেখেতৰ ছোৱালী সন্তান আছিলে ইতিমধ্যে তেখেতক বিয়া দিছে কিন্তু এইখন ঘৰৰ অৱস্থাটো কি হ'ব আপোনালোকে এবাৰ ভাবি চাওকচোন গতিকে আমি ইতিমধ্যে অসম চৰকাৰ তথা প্ৰশাসনলৈ ৰিকুৱেষ্ট কৰিছোঁ যদি আপোনালোকে এই কামখিনি কৰিছে যে স্থানীয় ৰাইজে পহৰা নিদিব বুলি তো নিশ্চয় আপোনালোকে এই বিষয়ত বিহিত ব্যৱস্থা ল'ব লাগে আৰু স্থানীয় ৰাইজৰ কেনেদৰে এই হাতীৰ পৰা হা বাচি থাকিব লাগে আপোনালোকে নিশ্চয় গোটেই ৰাতি পহৰা যি যিদৰে বেলেগ বেলেগ ঠাইত দি আছে অসমৰ বাহিৰত বা অসমতো দি আছে বেলেগ বেলেগ ঠাইত তেনেদৰে এই অঞ্চলতো পহৰা দিব লাগে ৰাজ্যক সুৰক্ষিত ৰাখিব লাগে আমি সেই বুলি কৈ আজিৰ ভিডিঅ'ৰ পৰা সমাপ্ত লৈছোঁ